Hello friends, welcome to my YouTube channel Kumar Basant Assam. Gunotshav dinakon কি কৰিব লাগিব সেই সম্পৰ্কে এই ভিডিওটোত আলোচনা কৰিম। আজি এই ভিডিওটোত মূলতঃ যে গুণোৎসৱৰ যেটো প্ৰথম দিন স্ব-মূল্যায়ন সেই স্ব-মূল্যায়নৰ দিনাখন আপোনালোকৰ কি কাম হ'ব সেই সম্পৰ্কে থাকিব। মই এই ভিডিওটোত নিম্ন প্ৰাথমিক পৰ্যায়ৰ ক্ষেত্ৰত বিশেষভাৱে প্ৰস্তুত কৰিছো। আপোনালোকে স্ক্ৰীনত দেখিছে যে নিম্ন প্ৰাথমিক পৰ্যায়ৰ দিনাখন সেই কি কৰিব লাগিব সেই সম্পৰ্কে ইয়াতে থাকিব। আপোনালোকে ভিডিওটো মনোযোগেৰে চাব। তে প্ৰথমতে আপোনালোকক কওঁ যে 2017 চনৰ দৰে 18 চনত যি গুণোৎসৱ হৈছে দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱৰ যি স্ব-মূল্যায়ন দিন হেতু হৈছে 31 অক্টোবৰ। 31 অক্টোবৰৰ দিনাখন কি আপোনালোকৰ কৰিবলগীয়া হ'ব সেই সম্পৰ্কে মই ভিডিওটোত কিছু কথা ক'ব বিচাৰিছো। স্ব-মূল্যায়নৰ দিনাখনত ইয়াতে দুটা পৰ্যায়ৰ মূল্যায়নৰ ক্ষেত্ৰ আছে। মূল্যায়নৰ ক্ষেত্ৰ হৈছে প্ৰথমতে দ্বিতীয় শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীৰ সকলো ছাত্ৰ-ছাত্ৰীৰ পঠনৰ দক্ষতা। আপোনালোকে স্ক্ৰীনত দেখিছে, মই অকমান জুম কৰি দেখাইছো। দ্বিতীয় শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীৰ সকলো ছাত্ৰ-ছাত্ৰীৰ পঠন দক্ষতা ল'ব লাগিব। আৰু 2 নম্বৰ হৈছে সহবিদ্যায়তনিকৰ লগতে আন্তঃগাঁথনি আৰু অন্যান্য সা-সুবিধাৰ উপলব্ধতা আৰু ব্যৱহাৰ আৰু সমাজৰ অংশগ্ৰহণ। এই তিনিটা ক্ষেত্ৰ আপোনালোকৰ আছে। এই তিনিটা ক্ষেত্ৰত আপোনালোকৰ মূল্যায়ন হ'ব। ইয়াতে সূচীটো দিয়া হৈছে শিক্ষকৰ কাম স্ব-মূল্যায়নৰ দিনা। সময় 8:45। 8:45 আপোনালোকৰ কাম কি হ'ব? বিদ্যালয়ত উপস্থিত হ'ব আৰু পাঠক সভাৰ বাবে ছাত্ৰ-ছাত্ৰীক প্ৰস্তুত কৰিব। এইটো কোন শ্ৰেণীৰ পৰা কোন শ্ৰেণীলৈ মানে প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈকে কৰিব। যদিও পঠনৰ দক্ষতা আপোনালোকে দ্বিতীয় শ্ৰেণীৰ পৰা ল'ব লাগিব, কিন্তু পাঠক সভাত প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈ সকলো ছাত্ৰ-ছাত্ৰীয়ে অংশগ্ৰহণ কৰিব লাগিব। তাৰপিছতে 9 বজাৰ পৰা 9:15 আপোনালোকে কি কৰিব লাগিব? পাঠক সভা অনুষ্ঠিত কৰিব আৰু ৰাষ্ট্ৰীয় বা জাতীয় সংগীত পৰিচালিত কৰিব। আপোনাৰ কাম হ'ল পাঠক সভাত আপুনিটো উপস্থিত থাকিব লাগিব শিক্ষক হিচাপে, আৰু ৰাষ্ট্ৰীয় বা জাতীয় সংগীত আপোনালোকে পৰিচালিত কৰিব লাগিব। সেই প্ৰাৰ্থনা সভাত বা পাঠক সভাত যাতে ৰাষ্ট্ৰীয় বা জাতীয় সংগীত পৰিৱেশিত হয়। তাত কোনে অংশগ্ৰহণ কৰিব? সেয়া প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলে। তাৰপিছত 9:25 পৰা 12:25 কি হ'ব চাওক। পঠন দক্ষতা মূল্যাংকনত ব্যৱহাৰ কৰিবলগীয়া ফ্ৰেমবোৰ থকা চিল কৰা পেকেটবোৰ বিদ্যালয়ৰ পৰিচালনা সমিতিৰ সন্মুখত খুলিব। এই 9:25 পৰা আপোনালোকৰ এই কাম আৰম্ভ হ'ব। প্ৰথমে কি কৰিব যে আপোনালোকে যিটো অসমীয়া বা ইংৰাজী ভাষা 1 আৰু ভাষা 2 যি পঠন দক্ষতা আপোনালোকে মূল্যায়ন কৰিব লাগিব, তাতে কি কৰিব? প্ৰথমতে আপোনালোকৰ কাম হ'ল পঠন দক্ষতা মূল্যাংকনত ব্যৱহাৰ কৰিবলগীয়া ফ্ৰেমবোৰ থকা চিল কৰা পেকেটবোৰ বিদ্যালয়ৰ পৰিচালনা সমিতিৰ সন্মুখত খুলিব। আপোনালোকৰ পৰিচালনা সমিতিৰ সভাপতি তথা সদস্যসকল থাকিব লাগিব। সেইসকলৰ সন্মুখত আপোনালোকে যিটো ভাষা 1 আৰু ভাষা 2 বাবে যি পঠন দক্ষতা মূল্যাংকন কৰিবলগীয়া যিখিনি পেকেট থাকিব সেই পেকেটখিনি খুলিব লাগিব। দ্বিতীয়তে সকলো ছাত্ৰ-ছাত্ৰীৰ পঠন দক্ষতা মূল্যাংকন কৰিব। ভাষা 1 আৰু ভাষা 2 অসমীয়া মাধ্যমত অধ্যয়ন কৰা ছাত্ৰ-ছাত্ৰীসকলৰ বাবে এয়া এই মূল্যাংকন কিহত হ'ব বুজি পাইছে আপোনালোকে, যে অসমীয়া আৰু ইংৰাজী ভাষাত হ'ব। তাৰপিছত তৃতীয় পৰ্যায়ত 3 নম্বৰতে কি কৰিব যে সলনি কৰি প্ৰতিগৰাকী ছাত্ৰ-ছাত্ৰীক প্ৰদত্ত ফ্ৰেমসমূহৰ যিকোনো এটা পঠন কৰিবলৈ দিব। তাৰমানে আপোনালোকে ছাত্ৰ-ছাত্ৰীক যেতিয়া পঢ়িবলৈ দিব একেটাকে পঢ়িবলৈ নিদিব, সলনি কৰি দিব। ইয়াৰ পাছত হ'ল
নিৰ্দেশনা অনুযায়ী প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীৰ প্ৰাপ্ত নম্বৰ অনুমোদিত প্ৰপত্ৰত লিপিবদ্ধ কৰিব আপোনালোকৰ যি নোডেল টিচাৰ আছে তেখেতসকলৰ হাতত ইতিমধ্যে তাৰ প্ৰপত্ৰ দিছে যে ৰিডিঙত কোনজন ছাত্ৰই কিমান নম্বৰ পাইছে ইয়াতে আপোনালোকৰ 2 নম্বৰকৈ আছে মুঠতে 10 অসমীয়া পঢ়াত 10 আৰু ইংৰাজী পঢ়াত 10 আপোনালোকে 2-2কৈ দি যাব আপোনালোকে তাৰ কপিটো নিশ্চয় পাইছে গতিকে সেইমতে আপোনালোকে সকলো ছাত্ৰ ছাত্ৰীৰ যিখিনি নম্বৰ সেইখিনি লিপিবদ্ধ কৰিব তাৰ পিছৰ কাম হ'ল আপোনালোকে পূৰ কৰা প্ৰপত্ৰবোৰ সাৱধানে সংৰক্ষণ কৰিব সেইটো আপোনালোকে বুজি পাইছে ইয়াৰ পিছৰ সময়সূচীটো হৈছে 12:25 পৰা 1 বজালৈ ছাত্ৰ ছাত্ৰীক মধ্যাহ্ন ভোজন পৰিৱেশন কৰিব এটা আপোনালোকে সময়টো গম পাইছে 12:25 পৰা 1 বজালৈ হেয়া হ'ল মধ্যাহ্ন ভোজনৰ সময় আৰু 1 বজাৰ পৰা 1:45 শৈক্ষিক দিনপঞ্জী অনুযায়ী ক্ৰিয়াকলাপ বা শ্ৰেণী পৰিচালিত কৰিব 1:45 পৰা 1:50 জাতীয় সংগীত পৰিৱেশন কৰিব মানে আপোনালোকৰ 5 মিনিট সময় ধাৰ্য কৰা হৈছে 1:45 পৰা 1:50 আপোনালোকে লাইন পাতোতে বা ছাত্ৰ ছাত্ৰীক সাজু কৰোঁতে অকণমান সময় লাগিব গতিকে সেইকণ সময়ত আপোনালোকে জাতীয় সংগীত পৰিৱেশন কৰিবলৈ দিব 1:50 পৰা 2:50 আপোনালোকৰ কাম হ'ল যে তলত দিয়াবোৰৰ স্বমূল্যায়ন নিৰ্দেশনা যি আছে নিৰ্দেশাৱলী সেই অনুযায়ী কৰিব আপোনালোকৰ কাম হ'ল 1:50 পৰা 2:50 তিনিটা ক্ষেত্ৰত আপোনালোকে স্বমূল্যায়ন কৰিব লাগিব প্ৰথমতে হৈছে সহবিদ্যায়তনিক ক্ষেত্ৰ দ্বিতীয়তে হৈছে আন্তঃগাঁথনি আৰু অন্যান্য সা সুবিধাৰ উপলব্ধতা আৰু ব্যৱহাৰ 3 নম্বৰত হৈছে সমাজৰ অংশগ্ৰহণ এই তিনিটা ক্ষেত্ৰ আছে সেই ক্ষেত্ৰকেইটাত আপোনালোকৰ স্বমূল্যায়ন কৰিব লাগিব কেতিয়া 1:50 পৰা 2:50 আৰু যিখন আপোনালোকৰ অনুমোদিত প্ৰপত্ৰত তাত নম্বৰবোৰ লিপিবদ্ধ কৰিব সুবিধাজনকভাৱে মূল্যায়ন পুস্তিকাখনতেই কৰিব তাৰপিছত পূৰ কৰা প্ৰপত্ৰবোৰ সাৱধানে সংৰক্ষণ কৰিব আপোনালোকে ইতিমধ্যে CRCC সকলৰ ফালৰ পৰা যিসমূহ আপোনালোকৰ মূল্যায়ন নিৰ্দেশাৱলী হিচাপে এখন হাতপুথি আপোনালোকক দিছে সেইখন আপোনালোকে অধ্যয়ন কৰিলে এইখিনি পাব ইয়াতে ফৰ্মেটখিনি আছে গতিকে আপোনালোকৰ যি প্ৰথম দিন স্বমূল্যায়নৰ দিনটোত এইখিনি কামেই কৰিব লাগিব আপোনালোকে গম পাইছে ইতিমধ্যে এইবাৰ 85% বিদ্যায়তনিক দিশত আৰু বাকী 15% অন্যান্য দিশবিলাকত মূল্যায়ন হ'ব সেই 15% 3 ভাগ হৈছে 5-5কৈ 3 ভাগ হৈছে সহবিদ্যায়তনিক ক্ষেত্ৰত 5 আন্তঃগাঁথনি আৰু অন্যান্য সা সুবিধাত উপলব্ধতাত হ'ল 5 আৰু সমাজৰ অংশগ্ৰহণত 5 আৰু মই ভিডিঅ'টো শেষৰ ফালে এইটোৱে ক'ব বিচাৰিছোঁ যে আপোনালোকৰ যি এই 5-5 নম্বৰ আচলতে সহবিদ্যায়তনিক ক্ষেত্ৰখনত কেইবাটাও দফা আছে সেইটো মই আগৰ ভিডিঅ'ত মই কৈ গৈছিলোঁ সেইটো ধৰি লওক 35ৰ ভিতৰত আপোনালোকৰ 30 পালে তেতিয়া 5ৰ ভিতৰত কিমান পাব সেইটো উলিয়াব লাগিব বা 50ৰ ভিতৰত যদি 40 পায় সহবিদ্যায়তনিক ক্ষেত্ৰত তেতিয়া 5ত কিমান পাব এইটো 5লৈ লৈ যাব লাগিব যে 5ৰ ভিতৰত 50ত যদি 40 পায় তেতিয়া 5ত কিমান পাব 4 পাব এনেধৰণে আপোনালোকৰ নম্বৰখিনি হ'ব আৰু বিদ্যায়তনিক দিশত যি 85 নম্বৰ বা 85% বুলি কোৱা হৈছে সেইটো আপোনালোকৰ ছাত্ৰ ছাত্ৰীৰ মুঠ সংখ্যাৰ ওপৰত নিৰ্ভৰ কৰিব আপোনালোকৰ বিদ্যালয়ত মুঠ ছাত্ৰ ছাত্ৰী আছে ধৰক 20 জন 20 জনত 100 নম্বৰকৈ 2000 হ'ব গতিকে 2000ৰ ভিতৰত কিমান নম্বৰ পায় সেইটো কথা নিৰ্ভৰ কৰিব আৰু সেইটো 85ত কিমান হ'ব তালৈ উলিওৱা হ'ব 85ত কিমান হয় এনেধৰণে আপোনালোকৰ মূল্যায়ন হ'ব গতিকে এই ভিডিঅ'টো নিশ্চয় আপোনালোকৰ নিম্ন প্ৰাথমিক পৰ্যায়ত
প্ৰথম দিনাখন স্বমূল্যায়নৰ দিনা কি কৰিব লাগিব এই সম্পৰ্কে মই আলোচনা কৰিলোঁ ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত মই উচ্চ প্ৰাথমিক তথা মাধ্যমিক পৰ্যায়ৰ বিদ্যালয়ৰ কাৰণে মই ভিডিঅ' আপলোড কৰিম আপোনালোকে চেনেলটো যদিহে ছাবস্ক্ৰাইব কৰা নাই এই ভিডিঅ'ৰ তলতে থকা যি ৰেড বুটন আছে ছাবস্ক্ৰাইব বুলি লিখা তাতে প্ৰেছ কৰি দিব প্ৰেছ কৰাৰ পিছত বেল আইকনটো ওলাব তাতো প্ৰেছ কৰি থ'ব আৰু যদিহে ভিডিঅ'টো ভাল পাইছে লাইক এটা কৰিব লগৰ শিক্ষক বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিব তেতিয়া সকলোৰে যাতে সুবিধা হয় জয় অসম আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ থেংক ইউ ফৰ ৱাটছিং